নমস্কাৰ আজি 30 জানুৱাৰী অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও খবৰ আহি পৰিছে আজিৰ প্ৰথম খবৰ অৰুণোদয় আসনিক লৈ এক ডাঙৰ ঘোষণা কৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই জি সকলে অৰুণোদয় আসনি লাভ কৰা নাই এতিয়া লৈকে হে সকল লোকৰ বাবে হিমন্ত বিশ্ব শর্মাৰ এক ডাঙৰ ঘোষণা নতুন পদ্ধতিৰে এই সকল মহিলাই লাভ কৰিব অৰুণোদয় আসনি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কৈছে ইতিমধ্যে 42 লাখ মহিলাক বিতৰণ কৰি থকা হৈছে ৰেশন কাৰ্ড রেশন কার্ড লাভ করা প্রতি গড়ি মহিলায় লাভ করব অরুণোদয় আসনির ধন পঞ্চায়েতর সভাপতি সভানেত্রীর দুর্নীতি শেষ করে সরকারের বিশেষ পরিকল্পনা অরুণোদয়ের ধন আর রেশন কার্ডক লৈ এতিয়া আর কোনেও করব নোৱাৰিব দুর্নীতি রেশন কার্ড পালেই লাভ করব অরুণোদয় আসনির ধন পরবর্তী খবর ভারত সরকারে ভূমি অধিগ্রহণ আইন ভঙ্গ করেছে কৃষক সকলক সকলো ফালৰ পৰা আগুৰি ধৰা হৈছে ভূমি আপোনালোকৰ পৰা লৈ বিনামূলীয়াকৈ আদানীৰ দৰে ডাঙৰ উদ্যোগপতি গতাই দিছে বিজয় মালিয়া আৰু আদানীৰ ঋণ মাফ কৰিব পাৰে কিন্তু কৃষকৰ ঋণ মাফ কৰিব নোৱাৰে মুদি চৰকাৰে বিহাৰত ভাৰতজুৰি ন্যায় যাত্ৰাত এই মন্তব্য কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে কৈছে ভাৰত চৰকাৰে ভূমি অধিগ্ৰহণ আইন ভংগ কৰিছে কৃষক সকলক সকলো ফালৰ পৰা আগুৰি ধৰা হৈছে ভূমি আপোনালোকৰ পৰা লৈ বিনামূলীয়াকৈ আদানীৰ দৰে ডাঙৰ উদ্যোগপতিসকলক গতাই দিছে বিজয় মালিয়া আৰু আদানীৰ দৰে উদ্যোগপতিসকলৰ ঋণ মাফ কৰিছে কিন্তু কৃষকসকলৰ ঋণ মাফ কৰিবলৈ সময় পোৱা নাই পৰৱৰ্তী খবৰ পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক 10 বছৰৰ কাৰাদণ্ড দেশৰ গোপন তথ্য ফাদিলৰ অভিযোগত এই শাস্তি বিশেষ আদালত প্ৰাক্তন ক্ৰিকেটাৰ তথা প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক 10 বছৰৰ কাৰাদণ্ড বিহিছে পাকিস্তানৰ বিশেষ আদালতে পৰৱৰ্তী খবৰ প্ৰথমবাৰৰ বাবে অসমত মেট্ৰিক পৰীক্ষাত OMR শীট ব্যৱহাৰ হ'ব আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষাত নতুন নিয়ম আনিছে সেবাৰ ফালৰ পৰা সেবাই কৈছে যে আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষাত OMR শীট ব্যৱহাৰ কৰা হ'ব পৰৱৰ্তী খবৰ বিদ্যালয়ত সোমাই ছাত্ৰীক হিজাব পিন্ধি নাহিবলৈ সকিয়নি বিজেপি নেতাৰ বিৰুদ্ধে থানা ঘেৰাও কৰি প্ৰতিবাদ কৰিছে শিক্ষাৰ্থী অভিভাৱকে কৰ্ণাটকৰ পাছত এইবাৰ ৰাজস্থানৰ বিদ্যালয়ত বন্ধ হ'ব পাৰে হিজাব বিদ্যালয়ত সোমাই বিজেপি বিধায়কে হিজাব বিৰোধী মন্তব্য কৰিছে আৰু ইয়াৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰি আছে এতিয়া মুছলমান শিক্ষাৰ্থীয়ে বিধায়ক বাল মুকুন্দ আচাৰ্যৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী থানা ঘেৰাও কৰা হৈছে বিধায়ক ৰাজস্থানৰ বিজেপিৰ বিধায়ক বাল মুকুন্দ আচাৰ্যই বিদ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰি বিদ্যালয়ত সোমাই ছাত্ৰীক হিজাব পিন্ধি নাহিবলৈ সকিয়নি দিছে পৰৱৰ্তী খবৰ আমাৰ মূৰত গুলী মাৰিলেও আমি কা নামানো গোলাঘাট আদালতত উপস্থিত হৈ এই মন্তব্য কৰিছে কৃষক নেতা বিদ্যুৎ শইকীয়াই আৰক্ষীৰ বন্ধত চহী নকৰাৰ 15 পৃষ্ঠাজোৰা কাৰণ দাখিল কৰিলে আদালতত এক ডাঙৰ মন্তব্য কৰিছে বিদ্যুৎ শইকীয়াই কৈছে আমাৰ যদি মূৰত গুলিয়াই বুকুত গুলিয়াই তথাপিও আমি কা নামানো গোলাঘাটত আজি উপস্থিত হৈ গোলাঘাট আদালতত উপস্থিত হৈ কৃষক নেতা বিদ্যুৎ শইকীয়াই সকিয়নি দিছে আৰু কৈছে যে আমাৰ যদি মূৰত গুলিয়াই তথাপিও আমি কোনো পৰ্যায়ে অসমত কা ছাপোৰ্ট নকৰোঁ কা নামানো পৰৱৰ্তী খবৰ প্ৰাণ যাব বচন নাযায় এবাৰ কথা দিলোঁ যেতিয়া লছৰ নাই আমি বিশ্বাসঘাতক নহয় জাতীয়তাবাদৰ বাবে যুঁজি যাম অসমৰ ৰাইজক কথা দিছোঁ জীয়াই থকালৈকে ৰাষ্ট্ৰীয় দললৈ নাযাওঁ এই মন্তব্য কৰিছে আজি সংবাদ মাধ্যমৰ আগত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে কৈছে প্ৰাণ যাব কিন্তু বচন নাযায় এবাৰ যি কথা দিওঁ সেই কথা লৰচৰ নহয় আমি বিশ্বাসঘাতক নহয় জাতীয়তাবাদৰ বাবে যুঁজি আছোঁ আৰু মৃত্যুৰ আগমুহূৰ্তলৈকে যুঁজি যাম বুলি আজি সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে